নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ অন্য এটি ভিডিঅ' আপোনালোকক স্বাগতম জনাইছোঁ। আজি মোৰ ভিডিঅ'টো হৈছে 6 মাহৰ পৰা বা মানে এবছৰ হোৱালৈকে খুৱাব পৰা এটা শিশুৰ খিচাৰীৰ ৰেচিপি। খিচাৰীটো সকলো বনাব জানেই। বেবীৰ খিচাৰীটো আপোনাৰ খালি চব মিক্স দি পেলাই বইল কৰিব লাগে, নিমখ চিমখ দিব নালাগে। তো সেইটোৱেই প্ৰস্তুত কৰিছোঁ, আপোনালোকৰ লগতো মই এইটো শ্বেয়াৰ কৰিবলৈ লৈছোঁ। আৰু প্ৰথমে তাৰ জহা চাউল, মুগ মচুৰ দাইল, ৰহৰ দাইল দি পিনি সেইখিনি গোটেই ভিজাই থৈ দিছোঁ। তাৰপিছত ভেজিটেবলত মই গাজৰ দিছোঁ, স্কচ দিছোঁ, আলু দিছোঁ আৰু ৰঙালাও দিছোঁ, আৰু যি থাকে দিব পাৰে তেনেকেই। আৰু কেতিয়াবা মই দালিত ফালা মুগটো দি দিওঁ, আজি দিয়া নাই। তো সেইখিনি গোটেইখিনি আগতে ভিজাই থৈ দিছিলোঁ, তেতিয়া মানে ধুনীয়াকৈ সিজি যোৱাত মানে সুবিধা হয় কাৰণে চাউল দালিখিনি ভিজাই থৈ দিছিলোঁ। আৰু এতিয়া গোটেইখিনি ভালকৈ পৰিষ্কাৰকৈ ধুই ল'ম, আৰু ভেজিটেবলখিনিও ধুনীয়াকৈ ধুই ল'ম। অলপ সময় মই পানীত ভিজাই থৈ দিছিলোঁ, গৰম পানীত থৈ পেলাই এনে ধুই পিনি গোটেইখিনি এতিয়া বহাই দিম। আৰু তাৰ কুকাৰটোত মই অকণমান গৰম পানী কৰি পেলাই দিছোঁ। এইটো মই কৰোঁৱে, মানে এইটো মোৰ হেবিট হৈ গৈছে। মই আমাৰ খাদ্য বনালেও মই এনেকুৱাকৈ কৰোঁ। চ' বাচ্ছাৰটো চব হাইজিন হোৱাটো খুবেই দৰকাৰ, সেইকাৰণে এতিয়া মই এইখিনিত এগিলাচ পানী দিছোঁ, এই গিলাচটোৰে পানী দি পিনি এইখিনি চিটি মাৰিবলৈ দি দিম। আৰু ভালকৈ মানে চিটি কেইটামান অলপ বেছিকৈ মাৰিম, তেতিয়া ধুনীয়াকৈ সিজি যাব। আৰু মই তাক খিচাৰীটো বা যিকোনো বস্তুৱে মই যি মানে ভেজিটেবল হওক, যি খুৱাই আছোঁ সেইবিলাক মই মিক্সিত মানে মাৰি পেলাই মই নোখোৱাওঁ। সেইকাৰণে ভালকৈ মই সিজাই লওঁ। এতিয়া খিচাৰীখিনিও খুব ধুনীয়াকৈ সিজি গৈছে। অকণমান যাতে পানী থাকে তেনেকুৱাকৈ ৰাখি দিছোঁ মই, তেতিয়া মানে মেছ কৰিবলৈ সুবিধা হ'ব। আৰু মেছ কৰিলে ইমানখিনিলৈকে মই মেছ কৰোঁ যাতে মিক্সিত যেনেকুৱা পূৰা পেষ্ট হৈ যায় তেনেকুৱাই ধুনীয়া পেষ্ট হ'ব। কিন্তু ইয়াতে অকণমান যিটো হালকা দৰদৰাপন মানে এটা থাকে যে মানে গলত বাজি নোযোৱাকৈ থাকে, আৰু এইটোত টেষ্টটো অলপ বেছি, মিক্সিৰ মানে একদম মিক্স হৈ যোৱাৰ সেইটো টেষ্টতকৈ। তো মই এনেকৈয়ে তাক খুৱাওঁ, আৰু এনেকৈ খালে আগলৈকে আকৌ অকণমান ভালকৈ খাব পাৰিব, গলত বাজি নাযাব এইবিলাক। সেইকাৰণে এতিয়া চাওকচোন ধুনীয়াকৈ মেছ হৈ গৈছে। এতিয়া গমেই নাপায় মিক্সিতে মাৰিছোঁ নে কিহতে মাৰিছোঁ। তো এনেকৈ, আৰু ইয়াতে অকণমান ঘি দি দিম, এই চামুচখনৰ আধা চামুচ ঘি দি দিম। তো এতিয়া টেষ্টটো খুব সুন্দৰ হয়। ইয়াতে যদিও নিমখ নাথাকে, মই নিজেই খাই চাইছোঁ, খুব টেষ্টি হয়। এনেকৈ আৰু ধুনীয়া হৈছে, আৰু এটা কি ধুনীয়া এটা স্মেল আহিছে নহয়। এনেকৈতো সকলোৱে বনায়ে চাগে, ময়ো এবাৰ আপোনালোকৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ। আৰু এনেকুৱা যিহেতু ভিডিঅ' মই বনাই আছোঁ এইকেইদিন, চ' এতিয়া ল'ৰাক মই এনেকৈ খুৱাই দিম, আৰু সিও আকৌ খেলি হৈ থাকিব। এই মোৰ ভিডিঅ'টো হৈছে মোৰ ল'ৰা যেতিয়া অন্নপ্ৰসন্ন কৰিছিলোঁ তাৰে 3 দিনমান পাছৰ পৰা তাক মই খিচাৰী খুৱাইছোঁ। এইটো মই লাঞ্চ টাইমত খুৱাওঁ খিচাৰী। মই তাক অকল দিনৰ ভাগতে খুৱাওঁ, কাৰণ দিনত যিহেতু অলপ হেভি হয় খিচাৰীটো, ভেজিটেবলো বহুত পৰে, দালি চাউলো বহুত থাকে, হেভি হয় কাৰণে সেইটো দিনতে খুৱাওঁ। বাকী মোৰ ব্ৰেকফাষ্টটো বেলেগ হৈ থাকে, আৰু ইভিনিং ডিনাৰটো মই তাক এটাই খুৱাওঁ, যিটো মই ঘৰতে বনোৱা চেৰেলেক, সেইটোৰো ভিডিঅ' আছে, আপোনালোকে যদি চোৱা নাই চাব পাৰে। তো সেইটোৱে খুৱাওঁ। তো এনেকৈ তাৰ ৰুটিনটো ফ'ল' কৰি আছোঁ। আৰু মই এইটো ছমাহ তাৰমানে অন্নপ্ৰসন্ন কৰাৰ পাছৰে ভিডিঅ', কিন্তু মই ভিডিঅ'টো এডিট কৰিবলৈ সময় পোৱা নাছিলোঁ কাৰণে দেৰি গৈছে। চাওকচোন সি তাৰ টোপনি লাগিছে, পূৰা খাই টোপনি লাগিয়ে গৈছিলে, টোপনি মাৰিব ওলাইছিলে। মই সেইকাৰণে বোলো জল্দি মানে কিবাকৈ খোৱালেই হ'ল, খাই পিনি আৰু শুই যাব ধুনীয়াকৈ। দেখিছেই নহয়, চকু মুদ খাই গৈছে, মেলিবই পৰা নাই। তথাপিও মই তাক ঝুনঝুনা কিবা এনেকুৱা তাৰ খেলা বস্তুবিলাক বজাই তাক অকণমান টোপনিটো মানে ভাঙি দিছোঁ, আৰু যাতে গোটেইখিনি ভালকৈ খাই লয়। খাই তাৰ মানে বিৰাটেই টোপনি লাগিছিল। এতিয়া অকণমান ভাঙিলে বাৰু, এতিয়া খেলি আছে ধুনীয়াকৈ। এনেকৈয়ে আৰু এনেকুৱা ধৰণে ভিডিঅ'বিলাক দি আছোঁ। আপোনালোকে চাই ভাল পাইছে বুলি আশা কৰিলোঁ। আৰু এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক চাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এনেকুৱা ধৰণে ভৱিষ্যতৰ ভিডিঅ' বনাই থাকিম, আপোনালোকে চাই যাব। আৰু এয়া এতিয়া তাক কথা কয় মানে খুৱাই আছিলোঁ, অলমষ্ট শেষ হৈয়ে গ'ল এতিয়া। আৰু ধুনীয়াকৈ খালে, আৰু টোপনিটো ভাঙি পেলালোঁ যে, সেইকাৰণে এতিয়া অকণমান পাছত অকণমান টাইম মোৰ লগত খেলি পিনি সি শুই যাব। আৰু এই আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আকৌ এবাৰ কৈছোঁ, এই খিচাৰীটো 6 মাহৰ পৰা এবছৰলৈকে ধুনীয়াকৈ এনেকৈয়ে বনাই পিনি খুৱাব পাৰিব। তাৰ পাছততো ধুনীয়াকৈ দাঁত গজিলেতো খাব পৰা হ'বই। তো এয়াই আৰু আজিলৈ আহিছোঁ বাৰু, ধন্যবাদ।